যুহকল ক্যান্ডিডেটস গুৱাহাটী বিশ্ববিদ্যালয় বা গুৱাহাটী বিশ্ববিদ্যালয়ৰ এফিলিয়েট কলেজত আণ্ডাৰ গ্ৰেজুয়েটৰ বিএ বিকম বিএছচি তোমালোকৰ বাবে খুবেই এটা গুৰুত্বপূৰ্ণ আৰু ইনফৰ্মেটিভ ভিডিঅ' লৈ আহিছোঁ। যুহকল ক্যান্ডিডেটস গুৱাহাটী বিশ্ববিদ্যালয় বা বিশ্ববিদ্যালয়ৰ এফিলিয়েট কলেজত আণ্ডাৰ গ্ৰেজুয়েটৰ বিএ বিকম বিএছচি ছেকেণ্ড ছেমিষ্টাৰৰ ফাইনেল পৰীক্ষা দিছে আৰু থাৰ্ড ছেমিষ্টাৰত উঠিছে, আৰু যিসকল ফৰ্থ ছেমিষ্টাৰৰ ফাইনেল পৰীক্ষা দিছে আৰু ফিফ্থ ছেমিষ্টাৰত উঠিছে, তোমালোকে এতিয়া তোমালোকৰ এডমিশ্যন ডিটেইলছ আপডেট কৰিব লাগিব। যিসকল ছেকেণ্ড ছেমিষ্টাৰ আছিলে তোমালোকে থাৰ্ড ছেমিষ্টাৰলৈ আপডেট কৰিব লাগিব, আৰু যিসকল ফৰ্থ ছেমিষ্টাৰ আছিলে তোমালোকে ফিফ্থ ছেমিষ্টাৰলৈ তোমালোকৰ এডমিশ্যন আপডেট কৰিব লাগিব। তোমালোকৰ এডমিশ্যন আপডেট কৰিবলৈ হ'লে তোমালোকে প্ৰথমতে আহিব লাগিব অসম চৰকাৰৰ যি অফিচিয়েল ৱেবছাইট গভৰ্ণমেণ্ট অফ আসাম ডাইৰেক্টৰেট অফ হায়াৰ এডুকেশ্যন, ইয়াৰ অফিচিয়েল ৱেবছাইটত তোমালোকে ভিজিট কৰিবা। ভিজিট কৰা লিংক ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত দিয়া থাকিব, ইয়াৰ পৰা তোমালোকে প্ৰথমতে ভিজিট কৰিবা। দেখা পাইছে এনেকুৱা এটা ইণ্টাৰফেচ দেখা পাবা, অকণমান স্ক্ৰল ডাউন কৰিবা। অকণমান স্ক্ৰল ডাউন কৰিলে তোমালোকে দেখা পাবা ষ্টুডেণ্ট লগইন বটম, এই ষ্টুডেণ্ট লগইন বটমত ক্লিক কৰিবা। ষ্টুডেণ্ট লগইন বটমত ক্লিক কৰি দিয়াৰ লগে লগে তোমালোকৰ ফ্ৰণ্টত আৰু এটা উইণ্ড' খোল খাব। ইয়াত তোমালোকৰ যি ইউনিক আইডি আছে, তোমালোকে যি ইউনিক আইডি ক্ৰিয়েট কৰিছিলা, এই ইউনিক আইডি প্ৰথমতে এণ্টাৰ কৰিবা। আৰু দ্বিতীয় নম্বৰ তোমালোকৰ যি ডেট অফ বাৰ্থ হয়, এই ডেট অফ বাৰ্থ তোমালোকে এণ্টাৰ কৰিবা, আৰু এণ্টাৰ কৰি ছাইন ইন বটমত ক্লিক কৰি তোমালোকে প্ৰথমতে লগইন কৰিবা। তোমালোকে প্ৰথমতে লগইন কৰিবা। লগইন কৰিলে এনেকুৱা এটা ইণ্টাৰফেচ দেখা পাবা, প্ৰথমতে তোমাৰ নাম দেখা পাবা, দ্বিতীয় নম্বৰ তোমালোকে ইউনিক আইডি দেখা পাবা। তোমালোকে অকণমান স্ক্ৰল ডাউন কৰিবা। অকণমান স্ক্ৰল ডাউন কৰিলে তোমালোকে দেখা পাবা যে আপডেট অপশ্যন আহি আছে। তো প্ৰথমতে আছে পাৰ্চনেল ইনফৰ্মেশ্যন আপডেট, বেংক একাউণ্ট ডিটেইলছ আপডেট, কোৱালিফিকেশ্যন এণ্ড এক্সামিনেশ্যন এডমিশ্যন আপডেট। তোমালোকে চিম্পলি কোৱালিফিকেশ্যন এক্সামিনেশ্যন এণ্ড এডমিশ্যন আপডেট বটমত ক্লিক কৰিবা। আপডেট বটমত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াৰ পৰা তোমালোকৰ এডমিশ্যন ডিটেইলছটো তোমালোকে আপডেট কৰিব লাগিব। তোমালোকে ছিকিং এডমিশ্যন ইয়াৰ আৰু ছেমিষ্টাৰ দিয়া আছে, ইয়াত ক্লিক কৰিবা। যিসকল ক্যান্ডিডেটস ছেকেণ্ড ছেমিষ্টাৰৰ ফাইনেল পৰীক্ষা দিছে আৰু থাৰ্ড ছেমিষ্টাৰত উঠিছে, তোমালোকে থাৰ্ড ছেমিষ্টাৰলৈ আপডেট কৰিবা। আৰু যিসকল ফৰ্থ ছেমিষ্টাৰৰ ফাইনেল পৰীক্ষা দিছে আৰু ফিফ্থ ছেমিষ্টাৰত উঠিছে, তোমালোকে ফিফ্থ ছেমিষ্টাৰলৈ আপডেট কৰিবা। যিসকল ফৰ্থ ছেমিষ্টাৰৰ পৰা ফিফ্থ ছেমিষ্টাৰ উঠিছে, তোমালোকে ফিফ্থ ছেমিষ্টাৰলৈ আপডেট কৰিবা। আৰু যিসকল ছেকেণ্ড ছেমিষ্টাৰৰ পৰা থাৰ্ড ছেমিষ্টাৰ উঠিছে, তোমালোকে থাৰ্ড ছেমিষ্টাৰলৈ আপডেট কৰিবা। এইটো আপডেট কৰিলে তোমাৰ একাউণ্টত যি ফ্ৰী বুক স্কিমৰ যি পইচা আছে, এই পইচা তোমাৰ একাউণ্টত ক্ৰেডিট কৰা হ'ব। তোমালোকে অতি সোনকালে এইটো আপডেট কৰিবা। তো এইটো আছিলে সৰু এটা ইনফৰ্মেশ্যন ভিডিঅ'। যদি ভিডিঅ'টো ভাল লাগিছে এটা লাইক কৰিবা, আৰু আসাম অনলাইন টেক চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা। আৰু এই ভিডিঅ'টো তোমাৰ হোৱাটছএপ গ্ৰুপত তুমি শ্বেয়াৰ কৰি দিব পাৰা, যাতে সকলোৱে কথাটো গম পায়। আৰু আসাম অনলাইন টেক চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা। গুৱাহাটী বিশ্ববিদ্যালয় আৰু অসম চৰকাৰৰ ফালৰ পৰা লেটেষ্ট ইনফৰ্মেশ্যন ভিডিঅ' সকলোতকৈ আগত লাভ কৰিবা। গতিকে আসাম অনলাইন টেক চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা। আজিলৈকে এইখিনিতে।